হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 6ৰ অসমীয়াৰ যিটো ফাৰ্ষ্ট চেপ্টাৰ হয় সবাতোকৈ আপোন, তাৰ গোটেই কুৱেশ্যন আনচাৰ বিষয়ে ডিছকাছ কৰিম। তো ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা। ভিডিঅ'টোত মই তোমালোকক এইটোও ক'ম যে কোনটো কুৱেশ্যন পৰীক্ষাত বেছি ইম্পৰ্টেণ্ট আৰু কোনটো তোমালোকে চাব একদমেই নালাগে। চ' ভিডিঅ'টোৰ পৰা বহুত উপকৃত হ'ব পাৰিবা। লেটছ begin the video. এতিয়া চোৱা, ইয়াত আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো কৈছে কবিতাটি শুদ্ধ উচ্চাৰণেৰে স্পষ্টকৈ পঢ়া। ঠিক আছে। আৰু 2 নম্বৰত কৈছে কবিতাটি আবৃত্তি কৰা। এই দুটা কুৱেশ্যন তোমালোকে নিজেই কৰিব পাৰিবা, মই আৰু কি ক'ম ন, এই দুটা হয়। এতিয়া 3 নম্বৰ কুৱেশ্যনটোলৈ আহোঁ, কোৱা আৰু লিখা। এইকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এইবোৰ পৰীক্ষাত আহিব পাৰে। ইয়াত মই ৰাফলি লিখি থৈছোঁ, ইয়াৰ পিছত মই তোমালোকক দি দিম ডিছপ্লেত। চোৱা, ফাৰ্ষ্ট কুৱেশ্যনটো, ক নম্বৰ কুৱেশ্যনটো, কবিয়ে কাক সবাতোকৈ আপোন বুলি কৈছে? ইয়াৰ উত্তৰত আমি লিখিব লাগিব, কবিয়ে নিজৰ আই, স্বদেশ আৰু মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে। খ নম্বৰ কুৱেশ্যনটো হ'ল, কবিয়ে প্ৰাণৰ চিনাকি বুলি কাৰ কাৰ কথা কৈছে? ইয়াৰ উত্তৰ হ'ব, কবিয়ে প্ৰাণৰ চিনাকি বুলি স্বদেশৰ নগৰ, গাঁও, জান জুৰিক কৈছে। ঠিক আছে। এতিয়া গ নম্বৰ কুৱেশ্যনটো হ'ল, কবিতাটিত অন্তৰৰ ভাৱ কিহেৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে? ইয়াৰ উত্তৰটো হ'ব, কবিতাটিত অন্তৰৰ ভাৱ মাতৃভাষাৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে। অ'কে। এতিয়া ঘ নম্বৰ কুৱেশ্যনটো হ'ল, কবিয়ে জগতখন কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে? ইয়াৰ উত্তৰ তোমালোকে লিখিব লাগিব, কবিয়ে জগতখন মাতৃ, স্বদেশ আৰু মাতৃভাষাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে। ঙ নম্বৰ কুৱেশ্যনটো হ'ল, সুবিশাল পৃথিৱীত কাৰ সৈতে কেনেকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে? ইয়াৰ উত্তৰটো হ'ব, সুবিশাল পৃথিৱীত একতাৰ দোলেৰে হাতে হাতে ধৰাধৰিকৈ সকলোৰে লগত কবিয়ে খোজ দিবলৈ ইচ্ছা কৰিছে। ঠিক আছে। এনেতো মই ৰাফলি কৈ দিলোঁ কুৱেশ্যনবোৰৰ আনচাৰ, মই তথাপি এবাৰ ডিছপ্লেত দি লৈছোঁ, তোমালোকে ভালদৰে লিখি লোৱা। অ'কে, আশা কৰোঁ লিখি ল'লা। এতিয়া হ'ল 4 নম্বৰ কুৱেশ্যনটোলৈ। 4 নম্বৰ কুৱেশ্যনটো হ'ল, কবিতাটিৰ মূল ভাৱ লিখা। এইটো মই তোমালোকক ডিছপ্লেত দি দিছোঁ ধুনীয়াকৈ, তোমালোকে প'জ কৰি লিখি লোৱা। কৈ থাকিলে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব। অ'কে ষ্টুডেণ্ট, মই ভাবিলোঁ তোমালোকে লিখি ল'লা। ঠিক আছে। এতিয়া আৰম্ভ কৰোঁ 5 নম্বৰ কুৱেশ্যনটো। চাওঁ, পাঠৰ পৰা অন্তধ্বনি মিল থকা শব্দবোৰ মিলাই লিখা। এটা উদাহৰণ দিছে, আই চিনাই। অন্তধ্বনি মিল থকা মানে বুজি পাইছা? অন্তধ্বনি মানে হ'ল শেষৰ শব্দটোৰ শেষৰ উচ্চাৰণ দুটা মিল থকা, যেনেকৈ আই আৰু চিনাই। চোৱা, লাষ্টত ই আহিছে, হয়, শেষৰ উচ্চাৰণটো একেই, সেইকাৰণে ইহঁতৰ অন্তধ্বনি মিল আছে বুলি ক'ব পাৰিম। তেনেকৈ ইয়াত আমাৰ বাকীবোৰ দিছে, আই, চহকী, সুৰীয়া, জগত, সুখ, সেইবোৰ আমি মিলাব লাগে। মই মিলাই থৈছোঁ তোমালোকৰ বাবে প্ৰথমৰ পৰাই। আইটো চিনাই হ'ব, চহকীটো চিনাকি হ'ব, সুৰীয়াটো কুমলীয়া হ'ব, জগতটো লগত হ'ব, সুখটো দুখ হ'ব। ঠিক আছে, আশা কৰোঁ পাৰিবা। এতিয়া আহোঁ 6 নম্বৰ কুৱেশ্যনটোলৈ। নিৰ্দিষ্টবাচক প্ৰত্যয় তু, তি, জন, জনি, খন, শনি ব্যৱহাৰ কৰি তলৰ শব্দবিলাক নতুনকৈ লিখা। যেনে, এইখন ধুনীয়া ধৰণী, এই প্লাছ খন, ইয়াত খনটো হ'ল নিৰ্দিষ্টবাচক প্ৰত্যয়, আৰু এই দুটা মিলি আমাৰ কি হৈছে? এইখন। ঠিক আছে। এনেকৈ গৈ আমি এই শব্দকেইটাৰে বাক্য ৰচনা কৰিব লাগে। অ'কে, মই তোমালোকক এয়া স্ক্ৰীণত দি দিছোঁ আনচাৰখিনি, তোমালোকে প'জ কৰি লিখি লোৱা। অ'কে, আশা কৰি লিখি ল'লা। এতিয়া হওক 7 নম্বৰ কুৱেশ্যনটোলৈ, বাক্য ৰচনা কৰা। এই কুৱেশ্যনটোৰ আনচাৰ মই তোমালোকক স্ক্ৰীণত দি দিছোঁ, কৈ দিলে বহুত দেৰি হৈ যাব, তো তোমালোকে লিখি লোৱা। ঠিক আছে, মই আশা কৰোঁ লিখি ল'লা। 8 নম্বৰ কুৱেশ্যনটো হ'ল, কবিতাটিৰ পৰা জুৰীয়া শব্দবোৰ বিচাৰি লিখা। উদাহৰণ, জান জুৰি। এই কুৱেশ্যনটোৰ আনচাৰ লিখি লোৱা। অ'কে, এতিয়া আহোঁ 9 নম্বৰ কুৱেশ্যনটোলৈ। আমাক 9 নম্বৰ কুৱেশ্যনটোত কৈছে, তলত দিয়া শব্দসমূহৰ নয়াৰ্থক ৰূপবোৰ লিখা। নয়াৰ্থক মানে বিপৰীত, মানে উল্টা, মানে নকাৰাত্মক। ঠিক আছে। যেনেকৈ হ'ব, নহ'ব, মানে তাৰ হেৰি কৰিব লাগে, কৰা নকৰা, তেনেকুৱা মানে উল্টা কৰি দিব লাগে, মানে বুজিছা নহয়?
ঠিক আছে ধুটো কি হ'ব তেন্তে ধুটো নুধু এইটো উকাৰ হ'ব দেই এইটো মই কাটি পেলাই আকৌ লিখি দিছোঁ ৰ'বা নো ধু অ'কে তেনেকৈ শুনাটো নুশুনা কৰোঁতো নকৰোঁ খেলোঁতো নেখেলোঁ যামতো নাযাম দিমতো নিদিম লিখোঁতো নিলিখোঁ ঠিক আছে এতিয়া কবিতাটিত থকা বিশেষ্য আৰু বিশেষণ পদবোৰ বাছি উলিয়াই লিখা 10 নম্বৰ কুৱেশ্যন এই কুৱেশ্যনটো ইমান ইম্পৰ্টেণ্ট নহয় তথাপিও মই দি দিছোঁ কাৰোবাৰ যদি লিখিব মন আছে লিখি ল'বা পৰীক্ষাত কিন্তু নাহে এইটো অ'কে লিখি ল'লা এতিয়া হয় 11 নম্বৰ কুৱেশ্যনটোলৈ 11 নম্বৰ কুৱেশ্যনটোত আমাক খালী টাইপৰ কৰিব লাগে ক নম্বৰ কুৱেশ্যনটো হ'ল মই মোৰ আইক দেশ পাওঁ ইয়াত আনচাৰটো কি হ'ব ভাল পাওঁ খ নম্বৰটো হ'ল মই মোৰ মাতৃভাষাক দেশ কৰোঁ ইয়াৰ আনচাৰটো হ'ব শ্ৰদ্ধা কৰোঁ গ নম্বৰটো আমি আমাৰ স্বদেশক লৈ দেশ কৰোঁ ইয়াৰ আনচাৰটো হ'ব গৌৰৱবোধ কৰোঁ ঠিক আছে এতিয়া তলৰ স্তৱক দলীয়ভাৱে পঢ়া আৰু কোনটো স্তৱক কাৰ উদ্দেশ্যে ৰচিত হৈছে কোৱা এই 12 নম্বৰ কুৱেশ্যনটো ইমান ইম্পৰ্টেণ্ট নহয় এক্সামত নাহে তথাপিও মই দি দিছোঁ চাই লোৱা ক নম্বৰটো হ'ব দেশ মাতৃৰ বিষয়ে লিখা হৈছে ক নম্বৰ স্তৱকটো খ নম্বৰ স্তৱকটো জননীৰ বিষয়ে লিখা হৈছে জননী মানে মা গ নম্বৰ কুৱেশ্যনটো মাতৃভাষাৰ বিষয়ে লিখা হৈছে অ'কে ঠিক আছে 12 নম্বৰ কুৱেশ্যনটো শেষ আমাৰ এতিয়া আগবাঢ়ো 13 নম্বৰ কুৱেশ্যনটোলৈ 13 নম্বৰ কুৱেশ্যনটোত অসমৰ যিকোনো তিনিগৰাকী শিশু সাহিত্যিকৰ নাম লিখিব দিছে 14 নম্বৰ কুৱেশ্যনটোত তোমাৰ জন্মভূমিৰ বিষয়ে 10টা বাক্য লিখিব দিছে আৰু 15 নম্বৰ কুৱেশ্যনটোত জন্মদাত্ৰী মাতৃৰ বিষয়ে এটি কবিতা ৰচনা কৰিব দিছে ঠিক আছে 13 নম্বৰ কুৱেশ্যনটোৰ আনচাৰ এইকেইটা অতুল চন্দ্ৰ হাজৰিকা নৱকান্ত বৰুৱা ডক্টৰ ভৱেন্দ্ৰনাথ বাকী 14 আৰু 15 আৰু 13 এই তিনিটাই আমাৰ এক্সামত নাহে বাট তোমালোকক যদি লাগে মই স্ক্ৰীনত দি দিছোঁ লিখি ল'ব পাৰা এতিয়া 16 নম্বৰ সাঁথৰ এইটোনো আৰু ক'ত এক্সামত আহিব হয় তথাপিও অলপ ফানৰ কাৰণে দিছে আমাক কিতাপত যেতিয়া আমি চাই লওঁ ক নম্বৰটো নাকত বহি কাণত ধৰে এনে কি বস্তু ভাল পাই নৰে অ'কে ইয়াৰ আনচাৰটো হ'ব চশমা ঠিক আছে খ নম্বৰ কুৱেশ্যনটো হ'ল ক আইটি তপৰাই কাটি নিলে বাঢ়ি যায় ইয়াৰ আনচাৰটো কি হ'ব বাৰু সূতা হ'ব মই লিখি থৈছোঁ চোৱা গ নম্বৰ কুৱেশ্যনটো দি মৰিল কোন আনচাৰ দধিচি মৰিছিল নি মৰিল কোন আনচাৰ ৰাৱণে কি নিছিল সীতাক নিছিল ঠিক আছে নিদি মৰিল কোন দুৰ্যোধনে কি দিয়া নাছিল পাণ্ডৱসকলক ভাগ দিয়া নাছিল ৰাজ্যৰ হয় বেজীৰ নখকণৰ পৰ্যন্ত মাটি নিদিওঁ বুলি কৈছিল দুৰ্যোধনে হয় এতিয়া প্ৰথম 6 নম্বৰটো নকৈ মৰিল কোন এতিয়া উত্তৰটো কি হ'ব জয়মতী ঠিক আছে তো ইমানখিনি আছিল মানে কুৱেশ্যন আনচাৰ এই 16 নম্বৰটো নাহিব পৰীক্ষাত তথাপিও মই কৈ দিলোঁ বাৰু এনেও অলপমান তোমালোকৰ যাতে ভাল লাগে অ'কে তো কি ক'ম আৰু বাই বাই যোৱা পঢ়াগৈ আৰু নেক্সট পাৰ্টবোৰৰ মই কুৱেশ্যন আনচাৰ দিবলৈ ট্ৰাই কৰিম যোৱা বাই বাই